গাইজ তো কি খবৰ এটা নতুন নিউজ ল'বলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ ৰাতিপুৱা শুই উঠি মই আহিলোঁ চাৰিআলি ফালে আৰু চাৰিআলিৰ পৰা আহি মই পালোহি ঘৰ। তো ঘৰত আহি চাওকচোন বাৰু বৰষুণ দি এইফালে আৰম্ভই কৰি দিলে। কিমান দিনৰ মূৰত যে আজি বৰষুণ দিছে। তো গাইজ এনেদৰে আহি মেলি মোৰ পাৰ্চেল এটা আছিল, মোৰ পাৰ্চেলটো বোলক আনবক্সিং কৰোঁ। তো গাইজ পাৰ্চেলটো মানে এইটো চপ্পল অৰ্ডাৰ দিছিলোঁ, কিবা জেক এণ্ড জনি নে কিবা চৰি জেক এণ্ড জনছ নামৰ ব্ৰেণ্ডৰ চপ্পল এজন। তো গাইজ বহুত দিনৰ মূৰত দি মানে আজি বস্তুটো পালেহি। তো মালটোতো ঠিকেই আছে, খালি প্ৰাইচটো নকওঁ দেই গাইজ। যদি মায়ে যদি প্ৰাইচটো গম পায়, এইযোৰ স্পন পিন্ধিব নাপাওঁ, এইযোৰ স্পনে মই ধুলাইহে খাম চাগে। তো গাইজ বাই বাই।